ফ্লাড ৰিলিফৰ কাৰণে এটা ফ্যামিলি পেকত এনেকুৱা এটা বস্তাত আমি কি লৈ গৈ আছো আপোনালোকক দেখাব বিচাৰিম ইয়াত আছে আলু পিয়াজ তাৰ পিছত আছে আমাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ বস্তু চাউল 3 কেজি তাৰ পিছত বিস্কিট আৰু এফালে আছে চিৰা তাৰ পিছত আছে চকোজ সৰু বাচ্চাৰ কাৰণে তাৰ পিছত ম্যাগি এফালে আছে মসুৰ দালি আৰু এফালে আছে মগু দালি ওটস কালা চানা তাৰ পিছত চেনি নিমখ সয়াবিন বিস্কুট মেচেছ জুইচলা তাৰ পিছত টুথপেষ্ট আমুল তাজাৰ গাখীৰ মিঠাতেল এফালে কেক আৰু আছে আমাৰ ডিসপোজেবল প্লেট গুড় আৰু আছে ক্যান্ডেল তাৰ পিছত আছে সাবুন ডেটল লাইফ বয় আৰু ৰেন আৰু এফালে আছে এটা স্যানিটাৰী ন্যাপকিন কাপ নুডলছ কাবুলি চানা ORSৰ পেকেট তাৰ পিছত ইয়াত আছে এটা নিমখৰ পেকেট আৰু এটা মুড়ি আৰু ইয়াৰ উপৰিও আমি কইল তাৰ পিছত মহমাৰা ধূপ এনেকৈ ফেনাইল ব্লিচিং এনেকৈ এটা পৰিয়ালক দিম বুলি ভাবিছো তাৰ লগতে আমাক বহু লোকে ভাল কাপোৰ পঠিয়াইছে যিখিনি দিব পৰা ভাল কাপোৰ নিপিন্ধা কাপোৰ বা একেবাৰে ভাল কন্ডিশনত আছে মেখেলা চাদৰ কুৰ্তা তাৰ পিছত গৰম কাপোৰ জেন্টছৰ কাৰণে শাৰ্ট পেন্ট ইত্যাদি শাৰী আৰু সৰু বাচ্চাৰ কাৰণেও কিডছৰ কাৰণেও কাপোৰ দি পঠিয়াইছে খুব ধুনীয়াকৈ পেকিং কৰি লৈছো ইয়াত বৰ মৰম লগা বস্তুবিলাক আছে আমাৰ একেবাৰে কণমানি শিশু তেওঁলোকৰ কাৰণে বেবী ফুড আছে চেৰেলেক ইত্যাদি আছে তাৰ পিছত খেলনা আছে আৰু বেবী বটল ইত্যাদি আছে এইখিনি তাৰ পিছত ডাইপাৰ আছে স্যানিটাৰী ন্যাপকিন ইত্যাদি এফালে আছে আৰু পেকিং সকলোবিলাক চলি আছে এতিয়াও 27 তাৰিখে এতিয়া ৰাতিৰ 12 বাজিছে 26 জুলাই তাৰিখে ৰাতি আমি আৰম্ভ কৰিছিলোঁ কিন্তু এতিয়া 12 বাজি গ'ল 27 জুলাই হৈ গ'ল 5টা বজাত আমি শিৱাগলৈ ৰাওনা হ'ম আপোনালোকৰ আশীৰ্বাদ এনেধৰণে কৰি যাওক আৰু আপোনালোকৰ সাহায্য বহুখিনি আহিছে এই সকলোখিনি মৰমৰ টোপোলা আমি শিৱাগৰ নাজিৰাবাসীলৈ লৈ গৈ আছো অসমবাসীয়ে এনেধৰণে অসমৰ কাৰণে থিয় দিয়াৰ কাৰণে কৃতজ্ঞতা জনাইছো